নমস্কাৰ বন্ধুসকল আপোনালোকে যদি শেয়াৰ মাৰ্কেটৰ লগত 3 মাহৰ পৰা 6 মাহলৈকে জড়িত হৈ আছে তেতিয়া আপোনালোকে গম পায় যে প্ৰাইস একচন চাবলৈ আমাক ক্যান্ডেলস্টিক প্যাটাৰ্ন লাগে চাৰ্ট প্যাটাৰ্ন চাবলৈ আমাক ক্যান্ডেলস্টিক প্যাটাৰ্ন লাগে আৰু প্ৰাইস মুভমেন্টটো জানিবলৈ আমাক ক্যান্ডেলস্টিক প্যাটাৰ্ন লাগে গতিকে আপোনালোকে ক্যান্ডেলস্টিকৰ প্ৰয়োজনীয়তা কিমান আপোনালোকে জানে ইয়াৰ অবিহনে আমি মাৰ্কেটত ট্ৰেড কৰিব নোৱাৰো গতিকে মই আপোনালোকলৈ এটা সম্পূৰ্ণ ক্যান্ডেলস্টিক প্যাটাৰ্নৰ সিৰিজ এটা লৈ আহিছো আমি ইয়াৰ আগৰ ভিডিঅ'ত আমি শিকিবলৈ পালো সিঙ্গল ক্যান্ডেলস্টিক প্যাটাৰ্নৰ বিষয় আৰু ডাবল ক্যান্ডেলস্টিক প্যাটাৰ্নৰ বুলিশ কিকাৰ ক্যান্ডেলস্টিক প্যাটাৰ্নৰ বিষয় আমি শিকিবলৈ পাইছিলো আৰু আজি এই ভিডিঅ'ত মই লৈ আহিছো ডাবল ক্যান্ডেলস্টিক প্যাটাৰ্নৰে বুলিশ ইংগলফিং ক্যান্ডেল আৰু বেৰিশ ইংগলফিং ক্যান্ডেল গতিকে হক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰো বুলিশ ইংগলফিং ক্যান্ডেলস্টিক প্যাটাৰ্ন হৈছে এটা ওপৰলৈ যোৱা ক্যান্ডেলস্টিক প্যাটাৰ্ন ইয়াক আমি আউটসাইড ক্যান্ডেল বুলি ক'ব পাৰো বুলিশ ইংগলফিং ক্যান্ডেলস্টিক প্যাটাৰ্নটো কেনেকৈ ফৰ্মেশন হয় আমি চাই লওঁ বুলিশ ইংগলফিং ক্যান্ডেল প্যাটাৰ্ন ফৰ্মেশন হওঁতে মাৰ্কেটটো ডাউন ট্ৰেণ্ডত থাকিব এনেকৈ আৰু ডাউন ট্ৰেণ্ডত থাকোতে এটো যি লাষ্ট ক্যান্ডেল হক ই গ্ৰীন হক বা ৰেড হক ইয়াক ক'ব লগা নাই ইয়াত এডাল ক্যান্ডেল ফৰ্মেশন হ'ব এই ক্যান্ডেলডাল ফৰ্মেশন হোৱাৰ পিছত ইয়াৰ ক্লোজিংৰ তলত মাৰ্কেট ওপেনিং হ'ব আৰু মাৰ্কেট তলত ওপেনিং হৈ এই গুটে ক্যান্ডেলডাল কভাৰ কৰি ওপৰত ক্লোজিং দিব মানে আপোনালোকে দেখুতে গম পাইছে এডালডাল সৰু ক্যান্ডেল এই সৰু ক্যান্ডেলডালৰ তলত গেপ ডাউন মাৰি ক্যান্ডেলডাল ওপেন হৈ ওপৰত ক্লোজিং কৰি দিব এডাল ডাঙৰ গ্ৰীন ক্যান্ডেল ফৰ্মেশন হ'ব ডাঙৰ গ্ৰীন ক্যান্ডেলৰ ফৰ্মেশন হওঁতে আমি তেতিয়াই ধৰিব পাৰিম যে এইটো এটা আমাৰ বুলিশ ইংগলফিং প্যাটাৰ্ন বনাইছে বুলিশ ইংগলফিং ক্যান্ডেলস্টিক প্যাটাৰ্নটো বনাওতে আপোনালোকে লক্ষ্য কৰিব যে মাৰ্কেটত গেপ ডাউন হ'ব লাগিব আৰু গেপ ডাউন হৈ প্লাই ফুল স্পিডত গৈ মাৰ্কেট ওপৰত ক্লোজিং কৰিব লাগিব যেতিয়া আমাৰ এই ক্যান্ডেলডাল সৰু ক্যান্ডেলডাল যেতিয়া ডাঙৰ ক্যান্ডেলডালে সম্পূৰ্ণ খাই দিব এংগলফ কৰি দিব তেতিয়াই আমাৰ এইটো এটা বুলিশ ক্যান্ডেলস্টিক প্যাটাৰ্ন ফৰ্মেশন হৈ যায় এই ক্যান্ডেলস্টিক প্যাটাৰ্নটো ফৰ্মেশন হোৱাৰ ৰিজনটো আমি গম লওঁ প্ৰথমে মাৰ্কেটত সেলাৰ আহে সেলাৰে মাৰ্কেট তললৈ লৈ আহি আছে আৰু সেলাৰ ইমানেই এক্টিভ যে এই এৰিয়াটোত আপোনালোকক গেপ ডাউন কৰি দিছে এই এৰিয়াটোত যেতিয়া গেপ ডাউন কৰি দিছে তেতিয়া আমাৰ ৰিটেইলাৰ হক বা আমাৰ জেনেৰেল ট্ৰেডাৰ বিলাকত ইয়াত এন্ট্ৰি কৰিছে যে এই লেভেলটো ব্ৰেক ডাউন দিলে এতিয়া আমি ইয়াত ট্ৰেড ল'ব পাৰো কিন্তু যিবিলাক অপাৰেটৰ থাকে অপাৰেটৰে এই আমি যি সেল কৰিছিলো এই সেল কৰা কোৱান্টিটিখিনি যেতিয়া পাই গ'ল তেতিয়া তেওঁলোকে গুটেই কোৱান্টিটিটো কিনি পেলাই মাৰ্কেটটো ওপৰলৈ লৈ গ'ল ইয়াৰ ভিতৰতে আপোনালোকৰ লিকুইডিটি কনসেপ্টটো সোমাই আছে লিকুইডিটি কনসেপ্টৰ বিষয়ে আমি পিছত কথা পাতিম এতিয়া আমি ক্যান্ডেলস্টিক প্যাটাৰ্নৰ যিটো সাইকোলজি হেতু আমি বুজি লৈছো যেতিয়া মাৰ্কেটত ৰিটেইলাৰে যেতিয়া ইয়াত সেল কৰিব তেতিয়া আমাৰ ৰিটেইলাৰ বিলাকে এসএল কোড দিব এসএল দিব এই ক্যান্ডেলৰ হাই দিয়াৰ পিছত অপাৰেটৰক লাগে কোৱান্টিটি লেভেলটো যেতিয়া ব্ৰেকডাউন দিলে তেতিয়া ৰিটেইলাৰ সকলো ইয়াত সেল মাৰি দিলে সেল মাৰি দিয়াৰ লগে লগে অপাৰেটৰে ডাঙৰকৈ এটা কোৱান্টিটি পাই গ'ল ডাঙৰ কোৱান্টিটিটো যেতিয়া পাই গ'ল তেতিয়া তেওঁলোকে কি কৰিলে এই কোৱান্টিটিত বাই কৰি মাৰ্কেটটো ওপৰলৈ লৈ গৈ ইয়াত ক্লোজিং কৰাই দিলে তেতিয়া কি হ'ল ইয়াতে আমাৰ ৰিটেইলাৰ বিলাকৰ পুৰা এসএল খাই দিলে উইথ ডাঙৰ ট্ৰেডাৰে এটা কোৱান্টিটি পাই গ'ল এই ক্যান্ডেলটো ফৰ্মেশন হোৱাৰ পিছত মাৰ্কেটটো সদায় ওপৰলৈ যাব কাৰণ ইয়াত ৰিটেইলাৰে আকৌ এন্ট্ৰি ল'বলৈ সাহস নকৰে গতিকে এই মাৰ্কেটটো ইয়াৰ পৰা ওপৰলৈ গুচি যায় আপোনালোকে বুলিশ ইংগলফিং ক্যান্ডেলস্টিক প্যাটাৰ্নৰ সাইকোলজিটো বুজি পালে যে কেনেকৈ অপাৰেটৰে এই ক্যান্ডেলস্টিক প্যাটাৰ্নটো ফৰ্মেশন কৰে এই ক্যান্ডেলস্টিক প্যাটাৰ্নটো আপোনালোকৰ সাপোৰ্ট এৰিয়াত বেছিকৈ বনে ধৰক এইটো সাপোৰ্ট আছে নহয় সাপোৰ্টৰ তলত আহি পেলাই মাৰ্কেটটো ওপেনিং হ'ব তেতিয়া আমাৰ ৰিটেইলাৰে সেল কৰে যদি কিবা কাৰণত সাপোৰ্টৰ ওপৰতে থাকিল হয় তেতিয়া হলে কোনো কাৰণত ৰিটেইলাৰে সেল নকৰে বা ডাঙৰ ট্ৰেডাৰে ইয়াত সেল নকৰে যেতিয়া মাৰ্কেটটো তলত ক্লোজিং বা ওপেনিং কৰি দিলে তেতিয়া ইয়াত ৰৈ থকা সকলো ট্ৰেডাৰে ইয়াত সেল মাৰি দিলে আৰু সকলো ট্ৰেডাৰে সেল মাৰাৰ পিছত লিকুইডিটি পাই গ'ল আৰু অপাৰেটৰে মাৰ্কেটটো ওপৰলৈ লৈ গ'ল আমি ইয়াত ক্যান্ডেলস্টিক প্যাটাৰ্নৰ বিষয়ে জানোতে আমি ইয়াত অপাৰেটৰ চাল বিলাকো জানিব লাগিব অপাৰেটৰ ক'ত কেনেকৈ বাই সেল কৰিব অপাৰেটৰ চাল জানিবলৈ লিকুইডিটি বিষয় জানিব লাগিব বা ইনভেষ্টমেন্টৰ বিষয় জানিব লাগিব এইবিলাক সকলো এসএমসি সিৰিজত আহে মই ইয়াৰ পিছতে এসএমসি সিৰিজ এটা লঞ্চ কৰিম তাত আপোনালোকে সকলোখিনি জানিব পাৰিব যে অপাৰেটৰে ক'ত বাই কৰে ক'ত সেল কৰে আৰু ক'ত ইনভেষ্টমেন্ট লৈ লিকুইডিটি গ্ৰেব কৰে
এই গোটেইখিনি কথা আমি SMC সিৰিজত গম পাম এতিয়া আপোনালোকে গম পালে যে বুলিশ ইংগলফিং ক্যান্ডেলষ্টিক প্যাটাৰ্ন কেনেকৈ ফৰ্মেশন হয় ইয়াৰ সাইকোলজি কি আৰু ডাঙৰ ট্ৰেডাৰে আমাক ট্ৰেপ কেনেকৈ কৰে এতিয়া আমি বুজি লওঁ এই বুলিশ ইংগলফিং ক্যান্ডেলষ্টিক প্যাটাৰ্নটো ফৰ্মেশন হোৱাৰ পিছত আমি ইয়াত এন্ট্ৰি কেনেকৈ কৰিম আপোনালোকে চাই লওক মাৰ্কেট যেতিয়া এনেকৈ তললৈ আহি থাকিব তেতিয়া এই ক্যান্ডেলডালক আমাৰ এই ক্যান্ডেলডালে কভাৰ কৰিছে এই ক্যান্ডেলডালে কভাৰ কৰাৰ পিছত আমাৰ এটো এটা বুলিশ ইংগলফিং ক্যান্ডেলষ্টিক প্যাটাৰ্ন ফৰ্মেশন হৈছে আমি বুলিশ ইংগলফিং ক্যান্ডেলষ্টিক প্যাটাৰ্ন ফৰ্মেশন হোৱাৰ পিছত আমি এই ক্যান্ডেলডালৰ যিডাল বুলিশ ক্যান্ডেল এই বুলিশ ক্যান্ডেলডালৰ হাইট আমি এন্ট্ৰি লম আৰু এসএল আমাৰ এই বুলিশ ক্যান্ডেলডালৰ লো হ'ব কাৰণ কেতিয়াবা কি হয় অপাৰেটৰে অকমান তললৈ মাৰ্কেটটো লৈ আহে কিন্তু যদি এই ক্যান্ডেলডালৰ তললৈ মাৰ্কেট গুচি যায় তেতিয়া আমি ইয়াত আৰু ৰৈ থকাৰ কোনো প্ৰয়োজন নাই কাৰণ এইডাল ট্ৰেপ ক্যান্ডেলো হ'ব পাৰে গতিকে আপোনালোকে এসএল টো ষ্টিক ৰাখি ট্ৰেড কৰিব তেতিয়া আপোনালোকৰ সাকসেস ৰেশিওটো বেছি হ'ব আৰু ইয়াৰ টাৰ্গেট আমি ৰাখিম 1:2 আমি 1:2 মিনিমাম ৰাখিমে মই গুটেকেটা ভিডিওতে আপোনালোকক কৈছো যে 1:2 ৰাখিব কিন্তু মাৰ্কেট কন্ডিশন চাই কেতিয়াবা 1:3 1:4 ৰাখিব পাৰে গতিকে গম পাইছে আপোনালোকে বুলিশ ইংগলফিং ক্যান্ডেলষ্টিক প্যাটাৰ্ন বনাৰ পিছত আমি কোড এন্ট্ৰি লম আৰু কোড টাৰ্গেট বুক কৰিম এতিয়া আমি কথা পাতিম bearish engulfing ক্যান্ডেলৰ বিষয়ে bearish engulfing ক্যান্ডেলষ্টিক প্যাটাৰ্ন bullish engulfing ক্যান্ডেলষ্টিক প্যাটাৰ্নৰে এটা অপোজিট প্যাটাৰ্ন গতিকে আমি ইয়াক সকলোখিনি উল্টা কৰি দিলে bearish engulfing ক্যান্ডেলষ্টিক প্যাটাৰ্নৰ বিষয়ে আমি বুজি পাওঁ হলেও মই আপোনালোকক বুজাই দিছো bearish engulfing ক্যান্ডেলষ্টিক প্যাটাৰ্ন বনুতে মাৰ্কেট প্ৰথমতে আপ ট্ৰেণ্ডত থাকিব আপ ট্ৰেণ্ডত থাকোতে আপোনালোকে দেখিব যে এনেকুৱা এটা ৰেজিস্ট্যান্স থাকিব এই ৰেজিস্ট্যান্সটো থকাৰ পিছত এই যিডাল ক্লোজিং কৰিলে ক্লোজিংৰ ওপৰত গ্যাপ আপ কৰিব ক্যান্ডেলে গ্যাপ আপ কৰি ওপেনিং হ'ব আৰু ওপেনিং হৈ সেই সেম ক্যান্ডেলডালে তলত আহি ক্লোজিং কৰিব আৰু এই আমাৰ আগৰ গ্ৰীন ক্যান্ডেলডাল গুটেডাল ইংগলফ কৰি দিব মানে খাই পেলাব খাই দিয়াৰ লগে লগে তেতিয়া আমাৰ ইয়াত এন্ট্ৰি ক্ৰাইটেৰিয়া ফুলফিল হ'ব এখিনিত ৰেজিস্ট্যান্স থাকা কথা মই কিয় কৈছো আপোনালোকে গম পাইছে বুলিশ ইংগলফিং ক্যান্ডেলষ্টিক প্যাটাৰ্নত আপোনালোকক বুজাই দিছিলো যে ৰেজিস্ট্যান্সটো যেতিয়া ব্ৰেকআউট কৰিব তেতিয়া আমাৰ ৰিটেল ট্ৰেডাই এন্ট্ৰি ল'ব আৰু এন্ট্ৰি লোৱাৰ লগে লগে ডাঙৰ অপাৰেটৰে ইয়াৰ গুটেই কোৱান্টিটিখিনি খাই পেলাই মাৰ্কেটটো তললৈ লৈ আহিব আৰু তেতিয়া আমাৰ এডাল bearish engulfing candlestick pattern ফৰ্মেশন হয় আৰু bearish engulfing candlestick patternত আপোনালোকে এন্ট্ৰি ক'ত ল'ব গম পাইছে মই ইয়াত এবাৰ দেখাই দিওঁ এন্ট্ৰি আমি ল'ম ইয়াৰ লো কৰ্স কৰিলে এণ্ড আমাৰ এসএল থাকিব ক্যান্ডেলৰ হাই আৰু টাৰ্গেট থাকিব 1:2 আপোনালোকে এতিয়া bearish candlestick patternৰ সাইকোলজিটো বুজি পালে আৰু যদি বুজাত অসুবিধা হৈছে মোক কমেন্ট কৰি জনাব আৰু ক্যান্ডেলষ্টিকৰ প্ৰয়োজনীয়তা আমাৰ ষ্টক মাৰ্কেটত বহুত বেছি গতিকে আপোনালোকে সিঙ্গল ক্যান্ডেলষ্টিক প্যাটাৰ্নৰ বিষয়ে জানিব লাগিলে লেফট সাইডৰ ভিডিওটো ক্লিক কৰক আৰু যদি বুলিশ কিকাৰ ক্যান্ডেলষ্টিক প্যাটাৰ্নৰ বিষয়ে ভিডিওটো এতিয়াও চোৱা নাই তেতিয়াহলে ৰাইট সাইডৰ ভিডিওটো ক্লিক কৰক আমি লগ পাম সেই ভিডিওটোতে ধন্যবাদ